নমস্কাৰ ইলিফিন লেজৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম জেনেৰেল ছায়েন্স আৰু জেনেৰেল নলেজ উভয়ৰে ক্ষেত্ৰত কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন যিকেইটা ইন্নোভেশ্যন আৰু ডিস্কভাৰৰ লগত জড়িত, অৰ্থাৎ উদ্ভাৱন আৰু আৱিষ্কাৰৰ লগত জড়িত। তো এনেকুৱা প্ৰশ্ন প্ৰায় গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চত সুধিয়ে থাকে আৰু আপুনি যদি জেনেৰেল ছায়েন্স আৰু জেনেৰেল নলেজ উভয়ৰে ক্ষেত্ৰত নিজৰ জ্ঞান বৃদ্ধি কৰিব বিচাৰে তেনেহ'লে এনে প্ৰশ্নবোৰ জনাটো অতিকৈ আৱশ্যক। তো বন্ধু বান্ধৱসকল, ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোক সকলোলৈ এটা সৰু অনুৰোধ, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ এপিছ'ডৰ প্ৰথম প্ৰশ্নটো হৈছে হৌ ডিস্কভাৰ্ড এণ্টিবায়'টিক, জীৱাণুনাশকৰ আৱিষ্কাৰক কোন? ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে আলেকজেণ্ডাৰ ফ্লেমিং, অপশ্যন বি দিছে লুইছ পেষ্টাৰ, অপশ্যন চি দিছে ৰবাৰ্ট হুক আৰু অপশ্যন ডি দিছে চাৰ্লছ ডাৰউইন। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ আলেকজেণ্ডাৰ ফ্লেমিং। আলেকজেণ্ডাৰ ফ্লেমিঙে এণ্টিবায়'টিকৰ আৱিষ্কাৰ কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়ো। দ্বিতীয় প্ৰশ্নটোত সুধিছে হৌ ইনভেণ্টেড দ্য এটমিক বম, অৰ্থাৎ পৰমাণৱিক বমৰ উদ্ভাৱক কোন? ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে জে ৰবাৰ্ট অপেনহেইমাৰ, অপশ্যন বি দিছে ডেল্টন, অপশ্যন চি দিছে মছলি আৰু অপশ্যন ডি দিছে চাৰ্লছ ডাৰউইন। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জে ৰবাৰ্ট অপেনহেইমাৰ, জে ৰবাৰ্ট অপেনহেইমাৰেই এই আণৱিক বমৰ উদ্ভাৱন কৰিছিলে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰে তৃতীয় প্ৰশ্নটোলৈ আগবাঢ়ো। তৃতীয় প্ৰশ্নটোত সুধিছে হৌ ইনভেণ্টেড দ্য টেলিভিশ্যন, টিভিৰ উদ্ভাৱক কোন? কোনে টিভিক উদ্ভাৱন কৰিছিলে? তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে বিল লেপছ, অপশ্যন বি দিছে জেমছ ৱাট, অপশ্যন চি দিছে জন লুজিবাৰ্ড আৰু অপশ্যন ডি দিছে নিউটন। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জন লুজিবাৰ্ড। তো জন লুজিবাৰ্ডেই টেলিভিশ্যনৰ আৱিষ্কাৰ কৰিছিলে বা উদ্ভাৱন কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে চতুৰ্থ প্ৰশ্নটোলৈ আগবাঢ়ো। চতুৰ্থ প্ৰশ্নটোত সুধিছে হৌ ইনভেণ্টেড এক্সৰে, অৰ্থাৎ ৰঞ্জক ৰশ্মিৰ উদ্ভাৱক কোন? তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে ডব্লিউ এল জুডছন, অপশ্যন বি দিছে ডব্লিউ কে ৰিয়নজেন, অপশ্যন চি দিছে জি মাৰ্কনি আৰু অপশ্যন ডি দিছে পিটমেন। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ডব্লিউ কে ৰিয়নজেন। ডব্লিউ কে ৰিয়নজেনে এই এক্সৰে বা ৰঞ্জক ৰশ্মিৰ আৱিষ্কাৰ বা উদ্ভাৱন কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে পাঁচ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। পাঁচ নম্বৰ প্ৰশ্নটোত সুধিছে হৌ ইনভেণ্টেড দ্য টেলিস্কোপ, অৰ্থাৎ দূৰবীণৰ উদ্ভাৱক কোন? ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে এম লেমণ্ট, অপশ্যন বি দিছে হেন্স লিপাৰ্চি, অপশ্যন চি দিছে মুক আৰু অপশ্যন ডি দিছে নিউটন। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি হেন্স লিপাৰ্চি। হেন্স লিপাৰ্চি এই দূৰবীণ বা টেলিস্কোপৰ আৱিষ্কাৰ কৰিছিলে। তো বন্ধু বান্ধৱসকল, বলক এতিয়া আমি ইয়াৰে ছয় নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ছয় নম্বৰ প্ৰশ্নটোত সুধিছে হৌ ডিস্কভাৰ্ড ব্লাড গ্ৰুপ, অৰ্থাৎ তেজৰ যি গ্ৰুপ আছে তেজৰ গোটক কোনে আৱিষ্কাৰ কৰিছিলে? তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে কাৰ্ল লেনষ্টেইনাৰ, অপশ্যন বি দিছে নিউটন, অপশ্যন চি দিছে চাৰ্লছ ডাৰউইন আৰু অপশ্যন ডি দিছে জন টিণ্ডাল। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কাৰ্ল লেনষ্টেইনাৰ। কাৰ্ল লেনষ্টেইনাৰেই এই তেজৰ যি গ্ৰুপ বা গোট তাক আৱিষ্কাৰ কৰিছিলে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰ সাত নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে সাত নম্বৰ প্ৰশ্নটোত সুধিছে হৌ ডিস্কভাৰ্ড হাৰ্ট ট্ৰেন্সপ্লেণ্টেশ্যন চাৰ্জাৰী, ইয়াত কৈছে যে কোনে হাৰ্ট ট্ৰেন্সপ্লেণ্টেশ্যন চাৰ্জাৰীক আৱিষ্কাৰ কৰিছিল? ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে হেনছেন, অপশ্যন বি দিছে কোফ, অপশ্যন চি দিছে খ্ৰীষ্টিয়ান বাৰ্নাৰ্ড আৰু অপশ্যন ডি দিছে নন অফ দিছ, অৰ্থাৎ এইসকলৰ এজনো নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি খ্ৰীষ্টিয়ান বাৰ্নাৰ্ড। খ্ৰীষ্টিয়ান বাৰ্নাৰ্ডে এই হাৰ্ট ট্ৰেন্সপ্লেণ্টেশ্যন চাৰ্জাৰীৰ আৱিষ্কাৰ কৰিছিলে। তো বন্ধু বান্ধৱীসকল, বলক আমি ইয়াৰে আঠ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। আঠ নম্বৰ প্ৰশ্নটোত সুধিছে হৌ ডিস্কভাৰ্ড য়োগা, অৰ্থাৎ য়োগা কোনে আৱিষ্কাৰ কৰিছিলে? ইয়াত আপোনালোকৰ চাৰিট অপশ্যন দিছে। অপশ্যন এ দিছে আস্থা, অপশ্যন বি দিছে পতঞ্জলি, অপশ্যন চি দিছে কেৰেলা আয়ুৰ্বেদা আৰু অপশ্যন ডি দিছে নন অফ দিছ, অৰ্থাৎ এইসকলৰ এজনো নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো আশা কৰোঁ এইটো প্ৰশ্নৰ উত্তৰ কোনেও নাজানা নহয়, কাৰণ সকলোৱে জানে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পতঞ্জলি। পতঞ্জলিয়েই আছিল এই য়োগাৰ আৱিষ্কাৰক। তো বলক এতিয়া আমি ইয়াৰে ন নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ন নম্বৰ প্ৰশ্নটোত জানিব বিচৰা হৈছে হৌ ডিস্কভাৰ্ড পেনিচিলিন, অৰ্থাৎ পেনিচিলিনক কোনে আৱিষ্কাৰ কৰিছিলে? ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে জেনাৰ, অপশ্যন বি দিছে এল্ডাৰ্ছ, অপশ্যন চি দিছে আলেকজেণ্ডাৰ ফ্লেমিং আৰু অপশ্যন ডি দিছে পতঞ্জলি। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আলেকজেণ্ডাৰ ফ্লেমিং। ইয়াত আপোনালোকক কৈ থৈ দিওঁ আলেকজেণ্ডাৰ ফ্লেমিঙে এণ্টিবায়'টিকো আৱিষ্কাৰ কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰ দহ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো।
দহ নম্বৰ প্ৰশ্নটোত হৈছে হু ডিস্কভাৰ্ড মেলেৰিয়া জিৰিমছ, অৰ্থাৎ মেলেৰিয়া ৰোগৰ যি জীৱাণু আছে তাক কোনে আৱিষ্কাৰ কৰিছিল। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে হোফমেন, অপশ্যন বি দিছে হেনচেন, অপশ্যন চি দিছে এলফন্স লেভাৰান আৰু অপশ্যন ডি দিছে নুন অফ ডেম, অৰ্থাৎ এইসকলৰ এজন নহয়। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এলফন্স লিভাৰেন। এলফন্স লিভাৰেনেই এই মেলেৰিয়া ৰোগৰ জীৱাণুক আৱিষ্কাৰ কৰিছিলে। তো বন্ধু বান্ধৱীসকল বলক এতিয়া আমি ইয়াৰে এঘাৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে এঘাৰ নম্বৰ প্ৰশ্নটোত সুধিছে হু ইনভেণ্টেড দ্য ফাৰ্ষ্ট টেষ্ট টিউব বেবী, ইয়াত কোনে প্ৰথমে টেষ্ট টিউব বেবী উদ্ভাৱন কৰিছিলে সেইটো সুধিছে। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে ষ্টেপটয় এণ্ড এডৱাৰ্ডছ, অপশ্যন বি দিছে নিউটন, অপশ্যন চি দিছে ড্ৰিউ আৰু অপশ্যন ডি দিছে জন টিণ্ডাল। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ষ্টেপটয় এণ্ড এডৱাৰ্ডছ। ষ্টেপটয় এণ্ড এডৱাৰ্ডছেই পোনপ্ৰথমতে টেষ্ট টিউব বেবীৰ উদ্ভাৱন কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে বাৰ নম্বৰ প্ৰশ্নটোলৈ আগবঢ়াওঁ। বাৰ নম্বৰ প্ৰশ্নটোত হৈছে হু ডিস্কভাৰ্ড দ্য ভেকচিন ফৰ পলিঅ', পলিঅ'ৰ বাবে কোনে ভেকচিন বা টীকাকৰণ আৱিষ্কাৰ কৰিছিলে। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে জানাৰ, অপশ্যন বি দিছে নিকলি, অপশ্যন চি দিছে মাৰিক বিটছাৰ্ট আৰু অপশ্যন ডি দিছে জোনাছ চাক। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি জোনাক চাক। জোনাক চাকেই এই পলিঅ' ৰোগৰ যি টীকাকৰণ বা ভেকচিন তাক আৱিষ্কাৰ কৰিছিলে। তো বন্ধু বান্ধৱীসকল বলক আমি এতিয়া ইয়াৰে তেৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে তেৰ নম্বৰ প্ৰশ্নটোত সুধিছে হু ডিস্কভাৰ্ড দ্য ছ'লাৰ ছিষ্টেম, সৌৰজগতক কোনে আৱিষ্কাৰ কৰিছিলে। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে কোপাৰনিকাছ, অপশ্যন বি দিছে কেপলাৰ, অপশ্যন চি দিছে আৰ্যভট্ট আৰু অপশ্যন ডি দিছে নিউটন। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কোপাৰনিকাছ। ইয়াতে আপোনালোকক কৈ থৈ দিওঁ গেলিলিঅ'ই পোনপ্ৰথমতে ছ'লাৰ ছিষ্টেমক অবজাৰ্ভ কৰিছিলে বা এই বিষয়ে বৰ্ণনা দিছিলে, কিন্তু গেলিলিঅ'ৰ যিবোৰ বৰ্ণনা আছিলে তাতে বহুতো ভুলভ্ৰান্তি আছিলে। আৰু তাৰ পিছতে কোপাৰনিকাছে তাক সঠিক এটা ষ্টেণ্ডাৰ্ড বৰ্ণনা দিছিলে আৰু তাৰে পৰাই ছ'লাৰ ছিষ্টেমৰ আৱিষ্কাৰক হিচাপে কোপাৰনিকাছকে জনা যায়। তো বলক এতিয়া আমি ইয়াৰে চৈধ্য নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰ চৈধ্য নম্বৰ প্ৰশ্নটোত সুধিছে হু ডিস্কভাৰ্ড জিৰ', অৰ্থাৎ শূন্য কোনে উদ্ভাৱন কৰিছিলে। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে কোপাৰনিকাছ, অপশ্যন বি দিছে এৰিষ্ট'টল, অপশ্যন চি দিছে আৰ্যভট্ট আৰু অপশ্যন ডি দিছে নিউটন। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আৰ্যভট্ট। আৰ্যভট্ট গণিত জগতৰ ক্ষেত্ৰত এনে মহান আৱিষ্কাৰ কৰিছিলে বা উদ্ভাৱন কৰিছিলে। তো বন্ধু বান্ধৱসকল বলক আমি এতিয়া ইয়াৰ পোন্ধৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে পোন্ধৰ নম্বৰ প্ৰশ্নটোত সুধিছে হু ইজ দ্য ইনভেণ্টৰ অফ ৰেলৱে ইঞ্জিন, অৰ্থাৎ ৰেলৰ ইঞ্জিনৰ উদ্ভাৱক কোন। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে জৰ্জ ষ্টিভেনছন, অপশ্যন বি দিছে ইলি উটনি, অপশ্যন চি দিছে ৰিচাৰ্ড ট্ৰিভিট্ৰিক আৰু অপশ্যন ডি দিছে নিউটন। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জৰ্জ ষ্টিভেনছন। জৰ্জ ষ্টিভেনছনে এই ৰেলৱে ইঞ্জিনৰ আৱিষ্কাৰ কৰিছিলে বা উদ্ভাৱন কৰিছিলে। তো বন্ধু বান্ধৱীসকল বলক আমি এতিয়া ইয়াৰে ষোল্ল নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে ষোল্ল নম্বৰ প্ৰশ্নটোত সুধিছে হু ইনভেণ্টেড চিমেণ্ট ইউজ ইন বিল্ডিং, আমি অট্টালিকা সাজিবলৈ যিবোৰ চিমেণ্ট ব্যৱহাৰ কৰোঁ এই চিমেণ্টৰ উদ্ভাৱক কোন। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে চাৰ্লছ বইলি, অপশ্যন বি দিছে আৰ্নেট চুলবাই, অপশ্যন চি দিছে জোচেফ এস্পিডিন আৰু অপশ্যন ডি দিছে চাৰ্লছ ডাৰউইন। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জোচেফ এস্পিডিন। তো জোচেফ এস্পিডিনে এই চিমেণ্টৰ আৱিষ্কাৰ কৰিছিলে বা উদ্ভাৱন কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে সোতৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে সোতৰ নম্বৰ প্ৰশ্নটোত সুধিছে হু ডিস্কভাৰ্ড ইনচুলিন, ইনচুলিনৰ আৱিষ্কাৰক কোন। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে চাৰ্লছ বইলি, অপশ্যন বি দিছে এফ জি বেণ্টিং, অপশ্যন চি দিছে উইলিয়াম হাৰ্ভে আৰু অপশ্যন ডি দিছে আলেকজেণ্ডাৰ ফ্লেমিং। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এফ জি বেণ্টিং। এফ জি বেণ্টিঙেই এই ইনচুলিনৰ আৱিষ্কাৰ কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে ওঠৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে ওঠৰ নম্বৰ প্ৰশ্নত সুধিছে হু ইজ দ্য ফাদাৰ অফ এলজাব্ৰা, এলজাব্ৰা অৰ্থাৎ বীজগণিতৰ পিতৃ বুলি কাক জনা যায়। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে আৰ্যভট্ট, অপশ্যন বি দিছে এফ জি বেণ্টিং, অপশ্যন চি দিছে চন্দ্ৰগুপ্ত আৰু অপশ্যন ডি দিছে পাইথাগোৰাছ। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ আৰ্যভট্ট। আৰ্যভট্টকে আমি বীজগণিত বা এলজাব্ৰাৰ পিতৃ বুলি জানো। তো বলক এতিয়া আমি ইয়াৰে ঊনৈছ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰ ঊনৈছ নম্বৰ প্ৰশ্নত সুধিছে হু ডিস্কভাৰ্ড ইলেক্ট্ৰন, ইলেক্ট্ৰনৰ আৱিষ্কাৰক কোন। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে আৰ্যভট্ট, অপশ্যন বি দিছে এফ জি বেণ্টিং, অপশ্যন চি দিছে জে জে থমছন আৰু অপশ্যন ডি দিছে জেমছ চেডউইক। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জে জে থমছন। জে জে থমছনে এই ইলেক্ট্ৰনক আৱিষ্কাৰ কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে লাষ্ট প্ৰশ্নটোলৈ আগবাঢ়ো।
তো এই এপিসোডের লাস্ট প্রশ্নটা সুধিছে হু ডিসকভার্ড গ্রীন হাউস ইফেক্ট। আপনার নিশ্চয় গ্রীন হাউস ইফেক্টর বিষয়ে গমে পায়। তো এইটো কোনে আবিষ্কার করেছিল সেইটা সুধিছে। ইয়াত আপনার সাইড অপশন দিয়েছে, অপশন এ দিয়েছে জোসেফ ফ্রিস্টাইল, অপশন বি দিয়েছে নিউটন, অপশন সি দিয়েছে রোস, আর অপশন ডি দিয়েছে জন টিন্ডাল। তো ইয়ার শুদ্ধত্বটা আপনার বাছি উলিয়াব লাগে। তো ইয়ার শুদ্ধত্বটা হচ্ছে অপশন ডি, জন টিন্ডাল। জন টিন্ডালে এই গ্রীন হাউস এফেক্ট যে প্রভাব তাক আবিষ্কার করেছিলে। তো বন্ধু বান্ধবীসকল, এইখিনি আসলে আজির আলোচ্য বিষয়। মই যিমানকেইটা পাৰো ইম্পর্টেন্ট কোয়েশনে ইয়াত ইনক্লুড করছো। তো আপোনালোকে যদি গুৱাহাটী ইউনিভার্সিটির আন্ডার বিএড এন্ট্রেন্স এক্সামিনেশন দিম বুলি ভাবিছে, তেনেহলে এনে প্রশ্নবোৰ জানি থোৱাটো অতিকৈ আবশ্যক, কারণ জেনেৰেল সায়েন্স আৰু জেনেৰেল নলেজ উভয়ৰ ক্ষেত্ৰত এনেকুৱা প্রশ্ন আহিব পাৰে। তো বন্ধু বান্ধবীসকল, ভিডিওটো কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু যদি ভিডিওটো ভাল লাগে তেনেহলে নিশ্চয় লাইক কৰিব, আৰু চেনেলটো যদি নতুন কৈছে তো চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ বিদায় লৈছো, ধন্যবাদ।